তোমালোকৰ ঘৰলৈ যাম নেকি চুৰ কৰিবলৈ? কৈছা শুনিছোঁ, কিন্তু কাম নকৰিলে পইচা পোৱা? অতি সুন্দৰ ভিডিঅ'। তুমি কোৱা ধৰণে মই এটা বহুত ধনী ঘৰ মানুহৰ ঘৰৰ পৰা মানি প্লেন চুৰ কৰি অনা স্থিৰ কৰিছোঁ, কিন্তু সিহঁতৰ চি চি কেমেৰা আছে। কথা হ'ল, যদি মই কেনেবাকৈ কেমেৰাত ধৰা পৰোঁ, তোমাৰ উপদেশমতে চুৰ কৰা বুলি সকলোৰে মাজত জনাজাত কৰিম। চুৰ কৰা বিদ্যা দিয়া কাৰণে ভাল, কিন্তু যাৰ ঘৰৰ পৰা আনিব তাৰ টকা কমি যায়, দেখিলেতো মাৰিব, কি হ'ব? এইবিলাক হৈছে অন্ধবিশ্বাস। যদি একো নকৰে তেতিয়া সেই গছপুলি ৰুলে টকা কেতিয়াও? হা হা হা, মানে তুমি মাৰ খুৱাইহে এৰিবা নহয়নে? আৰু কাম বন নকৰিলে গছডালে পইচা দিব নেকি? নমস্কাৰ, মই সুস্মিতা। মই কেইদিনমান আগতে মানি প্লেণ্ট ঘৰত কোন ঠাইত লগাব লাগে, কেনেকৈ লগাব লাগে, সেইটো ওপৰত অকণমান ভিডিঅ' এটা দিছিলোঁ। আৰু সেই ভিডিঅ'টো বহুতেই বহুত ভাল পাইছে, আৰু কিছুমানে কিছুমান প্ৰশ্ন কৰিছে, আৰু সেইকেইটা প্ৰশ্নৰ মই উত্তৰ দিম বুলি ভাবিছোঁ। কাৰণ হয়তো তেখেতসকলে বুজি পোৱা নাই কথাটো ভালকৈ, মই কি ক'ব বিচাৰিছোঁ, আৰু বহুতে বুজি পাইছে, আৰু যিসকলে বুজি পাইছে তেখেতসকলে কৈছে যে তোমাৰ পৰা কথাখিনি জানিব পাৰিলোঁ, বহুত বহুত ধন্যবাদ তোমাক। আৰু বহুতে কৈছে যে আৰু এটা কথা মোক কৈ আছে যে আমি গছডাল চিনি নাপাওঁ, গছডাল দেখুৱাই দিবা, কিন্তু সেইটো আচলতে মোৰ ভুল হ'ল। মই দেখুৱাই দিব লাগিছিল ভিডিঅ'টোত গছডাল, কিন্তু মই ভাবিলোঁ মানি প্লেন যিহেতু ইমান প্ৰচলন আৰু চবেই জানে, চবৰে ঘৰত থাকে, গতিকে সকলোৱে চিনি পায় বুলি মই ভাবিছিলোঁ। ভাবি পেলাই মই গছডাল আপোনালোকক দেখুৱাই দিয়া নহ'ল ভিডিঅ'টোত, গতিকে এইটো ভিডিঅ'ত মই গছডাল দেখুৱাই দিম, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব, তেতিয়া দেখিব যিসকলে মানে গছডাল চিনি নাপায়, ভিডিঅ'টো চাই থাকিলে গম পাই যাব, মই গছডাল দেখুৱাই দিম। আৰু গোটেই ভিডিঅ'টো চাই বহুত ভাল পাইছে, আৰু যিসকলে ইমান ধুনীয়া ধুনীয়া কমেণ্ট কৰিছে তেওঁলোকক বহুত বহুত ধন্যবাদ। মই সকলোকে কমেণ্টত ৰিপ্লাই কৰিব নোৱাৰোঁ, সেইবাবে ভিডিঅ'টোৰ যোগেদি মই সকলোকে বহুত বহুত ধন্যবাদ জনাইছোঁ। আপোনালোকে ইমান ধুনীয়া কমেণ্ট কৰিছে, আৰু সকলোৱে কৈছে যে নজনা কথা এটা জানিব পাৰিলোঁ তোমাৰ পৰা, বহুত ভাল লাগিছে, আৰু বহুত কিবাকিবি এনেকৈ এনেকৈ কৈছে, তো মোৰ বহুত ভাল লাগিছে। আৰু তাৰে মাজত কেইটামান অদ্ভুত ধৰণৰ প্ৰশ্ন বুলিয়েই ক'ম নে কমেণ্ট বুলিয়েই ক'ম, গতিকে মই তেওঁলোকক মোৰ এই উত্তৰকেইটা দিব বিচাৰিছোঁ এই ভিডিঅ'টোৰ যোগেদি। আৰু যিহেতু ভিডিঅ' এটা মানে বনাইছোঁ, আপোনালোকে যিহেতু ভিডিঅ'টোৰ মূল কথাখিনি হয়তো বুজি পোৱা নাই, সেইবাবে আপোনালোকে এনেদৰে কমেণ্টত লিখিছে, সেইবাবে মই আপোনালোকক বুজাই দিবৰ কাৰণে এই ভিডিঅ'টো বনাইছোঁ। কাৰণ মই যিহেতু ভিডিঅ' এটা বনাই ছ'চিয়েল মিডিয়াত দি দিছোঁ, আপোনালোকে যদি বুজি পোৱা নাই মোক প্ৰশ্ন কৰিছে, গতিকে আপোনালোকক বুজাই দিয়াটো মোৰ এটা দায়িত্ব আছে বুলি ভাবি পেলাই মই এই ভিডিঅ'টো বনাইছোঁ। আৰু যিসকলে এই প্ৰশ্নখিনি কৰিছে তেওঁলোকে এই ভিডিঅ'টো চাব, তেতিয়াহ'লে নিশ্চয় বুজি পাব। আৰু যদি কিবা বুজি নাপায় এইটো ভিডিঅ'ত কমেণ্ট কৰিব, মই আপোনালোকক ভালকৈ বুজাই দিবলৈ চেষ্টা কৰিম। প্ৰশ্নটো লৈছোঁ, আজি মই মোবাইলতে স্ক্ৰীনশ্বট মাৰি ৰাখিছোঁ, লিখি মানে লোৱা নাই আৰু বহীত, ইয়াতে স্ক্ৰীনশ্বট মাৰি লৈছোঁ। এতিয়া মই প্ৰথম প্ৰশ্নটো পঢ়ি শুনাওঁ। সুস্মিতা, তোমাৰ ঘৰলৈ যাম নেকি চুৰ কৰি আনিবলৈ? কৈছা শুনিছোঁ, কিন্তু কাম নকৰিলে পইচা পোৱা নাযায় কলি যুগত। এতিয়া কথাটো হ'ল যে আপুনি ঠিকে কৈছে, কাম নকৰিলে পইচা কোনে দিব, কেনেকৈ পাব পইচা, একেবাৰে অসম্ভৱ। কাম কৰিবই লাগিব, কৰ্মই ধৰ্ম। মই কৈছোঁ যে আপোনালোকে পইচা ইম্প্ৰুভ কৰিব পাৰিব। এতিয়া মই আপোনালোকক কোৱা নাই যে আপোনালোকে ঘৰত শুই থাকিব আপোনাৰ বহুত টকা হ'ব, আপুনি ঘৰত বহি থাকিব আপোনাৰ বহুত টকা হ'ব, সেইটো কথা মই আপোনালোকক কেতিয়াও কোৱা নাই। আপোনালোকে ভিডিঅ'টো ভালকৈ চাই আপোনালোকে বুজিবলৈ অকণমান চেষ্টা কৰিব। মই আপোনালোকক কৈছোঁ যে আপোনালোকে টকা ইম্প্ৰুভ কৰিব পাৰিব, মানে আপোনালোকৰ টকা ইনকাম হোৱা ৰাস্তা এটা থাকিব লাগিব। হয়তো আপোনালোকে এতিয়া ইনকাম কৰি আছে 10 টকা, মই জাষ্ট উদাহৰণটো দিছোঁ, আপোনালোকে এতিয়া ধৰক ইনকাম কৰি আছে 10 টকা, কিন্তু আপোনালোকে হয়তো মানি প্লেণ্টডাল সঠিক ঠাইত সঠিকভাৱে ৰোৱাৰ ফলত হয়তো আপোনালোকৰ ইনকামটো ইম্প্ৰুভ হ'ব পাৰে, মানে হয়তো অকণমান উন্নত ফালৰ
মানে উন্নত স্থানলৈ যাব পাৰে ধৰি লওক আপোনালোকে দিনে দিনে উন্নতি আপোনালোকৰ বাঢ়ি গৈ থাকিব বা আপোনালোকক যেনেকৈ নহওক ভাল ৰাস্তা এটাত লৈ গৈ আপোনালোকৰ টকা ইম্প্ৰুভ হৈ থাকিব টকাটো আপোনালোকৰ লছ নহয় মই সেইটো কথা বুজাবলৈ আপোনালোকক চেষ্টা কৰিছোঁ মই এইটো কথা কেতিয়াও কোৱা নাই যে আপুনি ঘৰত শুই থাকক আপুনি কৌটিপতি হৈ যাব আপুনি ঘৰত বহি থাকক আপুনি কৰুণপতি হৈ যাব মই সেই কথাটো আপোনালোকক কেতিয়াও কোৱা নাই আপোনালোকে ভালকৈ ভিডিঅ'টো চাই ল'ব তাৰপিছত আপোনালোকে বুজি পোৱা নাই সেইবাবে মই আপোনালোকক বুজাই দিছোঁ কিন্তু আপোনালোকে ভুল ভাবি নল'ব আৰু নেক্সট কথাটো আহিল চুৰ কৰা কথাটো এই চুৰ কৰা কথাটো মই পিছত কৈ আছোঁ কাৰণ এইটো এই চুৰ কৰাটোৰ ওপৰত আৰু কেইটামান কমেণ্ট আছে সেইকেইটা মই আপোনালোকক পঢ়ি শুনাওঁ তাৰপিছত আৰু এজনে লিখিছে মই নাম মেনশ্যন নকৰোঁ ভিডিঅ'ত গতিকে মই এজন বুলিয়ে কৈছোঁ আৰু এজনে লিখিছে অতি সুন্দৰ ভিডিঅ' তুমি কোৱা ধৰণে মই এটা বহু ধনী মানুহৰ ঘৰৰ পৰা মানি প্লেন চুৰ কৰি অনা স্থিৰ কৰিছোঁ কিন্তু সিহঁতৰ চি চি কেমেৰা আছে কথা হ'ল যদি মই কেনেবাকৈ কেমেৰাত ধৰা পৰোঁ তোমাৰ উপদেশমতে চুৰ কৰা বুলি সকলোৰে মাজত জনাজাত কৰিম সেইটো এটা প্ৰশ্ন মানে কমেণ্ট তাৰপিছত আৰু এজনে লিখিছে চুৰ কৰা বিদ্যা দিয়া কাৰণে ভাল কিন্তু যাৰ ঘৰৰ পৰা আনিব তাৰ টকা কমি যায় দেখিলেতো মাৰিব কি হ'ব মই এখেতসকলক কি এনচাৰ দিওঁ মই ভাবি পোৱা নাই কিন্তু মই আপোনালোকক বুজাম কথাখিনি কাৰণ আপোনালোকে ভুল বুজি আছে গতিকে মই আপোনালোকক বুজাই দিম কথাখিনি আপোনালোকে ভিডিঅ'টো চাই থাকক আৰু এইটো টপিকৰ ওপৰত আৰু কেইটামান কমেণ্ট আছে সেইকেইটাও মই পঢ়ি লওঁ একেলগে তাৰপিছত আৰু এজনে লিখিছে কি আপুনি চুৰ কৰিবলৈ মানুহক শিকাইছে আৰে মই চুৰ কৰিবলৈ শিকাইছোঁ আপোনালোকে প্লিজ গৈ ভিডিঅ'টো আৰু এবাৰ চাওক মোৰ ইউটিউব চেনেলত হওক মোৰ ফেচবুক পেজতে হওক ভিডিঅ'টো এতিয়াও আছে আপোনালোকে গৈ প্লিজ এবাৰ চাওক মই আপোনালোকক কি কৈছোঁ কথাখিনি মানে ভিতৰত কি আছে সেইটো বুজিবলৈ আপোনালোকে চেষ্টা কৰক আৰু এজনে লিখিছে এইবিলাক হৈছে অন্ধবিশ্বাস যদি একো নকৰে তেতিয়া সেই গছপুলি ৰুলে টকা কেতিয়াও নাহে হয় আপুনি ঠিকেই কৈছে এই প্ৰশ্নটোৰ উত্তৰ মই দিলোঁ আৰু আৰু এজনে লিখিছে চুৰ কৰিব কৈছা তুমি তাৰপিছত আৰু এজনে লিখিছে একো কাম বন নকৰিলে গছডালে আমাক পইচা দিব নেকি উত্তৰটো মই দিছোঁ বাৰু তাৰপিছত এতিয়া মই আপোনালোকক কওঁ চুৰ কৰা কথাটো যে মই আপোনালোকক ভিডিঅ'টোত কৈছিলোঁ যে আপোনালোকে যদি ধনী মানুহ এঘৰলৈ যায় ধনী মানুহ এঘৰৰ ঘৰৰ পৰা যদি মানি প্লেণ্ট এডাল আনি পেলাই আপুনি লগায় মানি প্লেণ্ট এডাল আপুনি একদম উখালি মানে আনিব দৰকাৰ নাই আপোনাৰ যদি আপোনালোকে যদি মানি প্লেণ্টডালৰ অকণমান আগটো যদি ছিঙি আনে বা অকণমান আনিলে হ'ল আৰু হৈ যায় আৰু মানি প্লেণ্টডাল পানীটো হয় মাটিটো হয় গতিকে আপোনালোকে বাহিৰতো ৰুব পাৰে ভিতৰতো ৰুব পাৰে খালি মই কৈছিলোঁ যে দক্ষিণ কোণত আপোনালোকৰ ঘৰৰ দক্ষিণ কোণত লগাব আৰু লিভিং ৰুমত দক্ষিণ কোণত লগালে সেইটো আৰু বেছি ভাল হয় মই সেইবিলাক কথা কৈছিলোঁ আৰু চুৰ কৰা কথাটো হ'ল কি মই কৈছিলোঁ যে আপুনি এঘৰ বহুত ধনী মানুহৰ ঘৰত গৈছে তেখেতসকলৰ ঘৰত মানি প্লেণ্ট এডাল ধুনীয়াকৈ লহপহকৈ আছে আপোনালোকে সেই মানুহঘৰক মানে গৃহস্থক আপোনালোকে গৈ মানে বিচাৰিব যে মানি প্লেণ্টডাল আনিবৰ কাৰণে আপোনালোকে খুজি আনিব যদি তেখেতসকলে দিব নিবিচাৰে আপোনালোকে ইমান মানে কি চুৰ কৰিব শিকাইছে চুৰ কৰিব মই কাৰো ঘৰত গৈ চুৰ ডকাইত কৰিবলৈ শিকোৱা নাই মই কৈছোঁ যে আপুনি যাব বিচাৰিব যদি তেখেতসকলে দিবলৈ ইচ্ছা নকৰে আপুনি এটা আগ আনিলেই হৈ যায় ন আগ এটা ছিঙি আনিব সেই পাতত মানি প্লেণ্টডালেও একো কষ্ট নাপায় সেইখিনি কৰোঁতে আৰু গৃহস্থৰো একো অপকাৰ নহয় আৰু মই আৰু আপোনাৰো ভাল হ'ল লগতে সেইটোহে মই আপোনালোকক কৈছিলোঁ আপোনালোকে কথাবিলাক ভুলকৈ ভাবি লৈছে মই কি কোনখিনি কথা ক'ব বিচাৰিছোঁ কি ক'ব বিচাৰিছোঁ সেইখিনি আপোনালোকে বুজি পোৱা নাই মূল কথাখিনি হৈছে সেইটো যে আপোনালোকে যাব আপোনালোকক মই চুৰ কৰি একদম মাৰপিট কৰি চুৰ ডকাইত কৰি আনিব কোৱা নাই আপোনালোকে চান্স পালে আনিলে চান্স নাপালে নাই তো
সেইটোৱে কথা ন আৰু মইতো কোৱা নাই যে আপোনালোকে যাওক চুৰ কৰক টকাইত কৰক মারপিট করে হলেও লই আহক সেইবিল মই কোৱা নাই মই কৈছোঁ যে সেইটোৱে কথা যে আপোনালোকে যাওক বিচাৰক তেখেতসকলক যে মানি প্লেনে আৰু কিয় নিদিব দিবই ন নিদিয়াৰ কাৰণে হয়তো কিছুমানে দিব নিবিচাৰে সেইটো কৈছোঁ মই যিসকলে দিব নিবিচাৰে তেওঁলোকৰ পৰা আপুনি এটা আগ ছিঙি আনিলে বা আপোনালোকৰ ঘৰত লগালে মই সেইটো কথাহে কৈছোঁ যে মই আপোনালোকক কোৱা নাই ন একদম যে চুৰ কৰিবলৈ সেই হেৰি কৰিবলৈ মাৰপিট কৰিবলৈ ডকাইত কৰিবলৈ পঠাইছোঁ তো আপোনালোকে কথাবিলাক ভুলকৈ বুজিছে সেইবাবে মই আজি এই ভিডিঅ'টো বনালোঁ কাৰণ এই কমেণ্টবিলাক আপোনালোকৰ আহিয়ে আছে এতিয়াও সেই ভিডিঅ'টোত সেইকাৰণে মই ভাবিছোঁ আপোনালোকক কথাখিনি ক্লিয়াৰ কৰি দিয়াটো ভাল হ'ব যিহেতু মই ভিডিঅ'টো বনাইছোঁ গতিকে আপোনালোকক মই সেই ভিডিঅ'টোৰ ক্লিয়াৰিফিকেশ্যন দিয়াটো জৰুৰী বুলি ভাবি মই আপোনালোকক কথাখিনি কৈছোঁ আপোনালোক কোনেও ভুল নুবুজিব কাৰণ মই কি ক'ব বিচাৰিছোঁ আপোনালোকে ভিডিঅ'টোৰ যোগেদি মই কি ক'ব বিচাৰিছোঁ আপোনালোকে সেইখিনি বুজিবলৈ চেষ্টা কৰিব কাৰণ আপোনালোকো জানে ন বুজি পায় গতিকে সেইখিনি বুজাত ভুল নকৰিব আপোনালোকে বুজিব আৰু যিসকলে মানি প্লেনডাল দেখুৱাই দিব কৈ আছে মই আপোনালোকক স্ক্ৰীণত মানি প্লেনডাল দেখুৱাই দিছোঁ আৰু সেইডালেই হৈছে মানি প্লেন যিসকলে চিনি পোৱা নাই আজিৰ পৰা চিনি পাব আৰু যিসকলে ৰুম বুলি ভাবি আছে মানি প্লেন ঘৰতে ৰুব পাৰিব এতিয়া চিনি পাব আৰু কিছুমানে কৈছে যে মানি প্লেনডালৰ গছডালো দেখুৱাই দিবা আৰু পাতখিনিও দেখুৱাই দিবা গতিকে মই পাত আৰু গছ দুবখিনিয়ে ভালকৈ মানে গোটেইখিনি ভালকৈ দেখুৱাই দিছোঁ ভিডিঅ'টোত গতিকে আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যদি ফেচবুকত চাই আছে মোৰ পেজটো ফ'ল' কৰিবলৈ নাপাহৰিব আৰু ইউটিউবত চাই আছে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ভুল বুজি নাথাকিব গতিকে আৰু মোৰ কিবা ভুল হ'লেও আপোনালোকে দেখুৱাই দিব ভুল বুজি নাথাকিব বুজিবলৈ চেষ্টা কৰিব কথাখিনি মই কি ক'ব বিচাৰিছোঁ হয়তো মোৰো বুজোৱাত ভুল হ'ব পাৰে গতিকে আপোনালোকে এনেকৈ কমেণ্ট কৰি থকাৰ কাৰণে মই আপোনালোকক আকৌ এটা ভিডিঅ' বনাই পেলাই বুজাই দিলোঁ গতিকে সেইটোৱে আৰু এই কথাখিনি কোৱাৰ কাৰণে কোনেও বেয়া চেয়া নাপাব নেক্সট ভিডিঅ'ত আজিলৈ বাই বাই।